Hello and welcome back to another video from Abhith Siksha. মই আফৰিনা হকে আপোনালোকৰ স্বাগতম জনাইছো আমাৰ এটা নতুন ভিডিও সিৰিজলৈ যেটো হল সফল্য আৰু আমি এটো ভিডিও সিৰিজত ADRE সিলেবাসটো কভাৰ আপ কৰিম আপোনালোকে সাগে হে আগৰ ভিডিওস বিলাক দেখিছে যত আমাৰ বাকি সাবজেক্টস বিলাক কভাৰ কৰা হৈছে এটো কোৰ্সত আজি আমি চাম যে ইংলিশ পেপাৰখনত কোনটো কিমান কি সিলেবাস আছে মাৰ্ক ডিস্ট্ৰিবিউশন কেনেকুৱা আৰু কোৱেশ্চন পেপাৰ প্যাটাৰ্ন কেনেকুৱা হয় তো আপোনালোকে যদি ক্লাস 3 বা পেপাৰ 3 কাৰণে প্ৰিপেয়াৰ কৰি আছে যেটো হল আপোনাৰ 12 পাছৰ কাৰণে HSSLC কাৰণে তে আমি চাও তাৰ সাবজেক্টস বিলাক কেনেকুৱা হয় সোশ্যাল ষ্টাডিজত থাকিব अराउंड 30 কোৱেশ্চনস যেটো 1 মাৰ্ক কে ক্যাৰি কৰি আছে জেনাৰেল নলেজ বা কাৰেন্ট এফেয়াৰ্সত থাকিব अराउंड 30 কোৱেশ্চনস যেটো 1 মাৰ্ক কে ক্যাৰি কৰি আছে লজিক্যাল ৰিজনিং এণ্ড মেন্টাল এবিলিটি अराउंड 20 কোৱেশ্চনস থাকিব ইয়াত পাৰ কোৱেশ্চন কনসিষ্ট 1 মাৰ্ক জেনাৰেল ইংলিশত 35 টা কোৱেশ্চনস अराउंड থাকিব তাতো 1 মাৰ্ক কে ক্যাৰি কৰিব আৰু ম্যাথছত 35 अराउंड কোৱেশ্চনস থাকিব হেতু 1 মাৰ্ক কে ক্যাৰি কৰিব আপোনালোকে যদি ক্লাস 4 বা পেপাৰ 4 তা মানে ডিগ্ৰী লেভেলৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে ADRE তাৰ সাবজেক্টস বিলাক কি হল ইয়াত সোশ্যাল ষ্টাডিজ আছে এটো अराउंड 30 কোৱেশ্চনস 1 মাৰ্ক কে ক্যাৰি কৰি আছে জেনাৰেল নলেজ अराउंड 35 কোৱেশ্চনস 1 মাৰ্ক কে ক্যাৰি কৰি আছে লজিক্যাল ৰিজনিং এণ্ড মেন্টাল এবিলিটি अराउंड 20 মাৰ্কস যেটো 1 মাৰ্ক কে ক্যাৰি কৰি আছে General English around 10 questions aru 1 mark ke carry kori ase Maths around 30 questions ase 1 mark ke carry kori ase aru Reading comprehension and English language to ami yat around 25 ta question pam jitu 2 marks ke carry kori ase te 2 into 25 plus 10 50 plus 10 60 ami jodi English paper to bhal strategy re bahut bhal ke prepare koribo parilu tene hole এই 60 যেটো মার্কস আছে আমি ভালকে এক্সেল কৰিব পাৰিম এটো পেপাৰত আৰু আমি জানিকে হে ইউটিউবত কোৰ্সটো স্টাৰ্ট কৰিছো ঠিক তেনেকৈ আমি অভিত শিক্ষা এপত এটা কম্প্ৰিহেনসিভ কোৰ্স স্টাৰ্ট কৰিছো সফল্য বুলি যত আমি ADRE এক্সামৰ সিলেবাসটো কভাৰ কৰিছো আৰু আমি এটো কোৰ্সত কি পাম ইয়াত পাম আমি 200 প্লাস লাইভ ক্লাसेस আৰু প্ৰত্যেকটো ক্লাसेছৰ PDF থাকিব 50 প্লাস সেকশনাল টেস্ট ৰেকৰ্ডেড ক্লাसेस recorded classes থাকিব যাতে আপোনালোকে যিকোনো সময়তে নিজৰ সুবিধা মিলাই পেলাই আপোনালোকৰ প্ৰিপাৰেচন কন্টিনিউ কৰিব পাৰে MCQ Discussion Sessions MCQs খিনি ডিসকাস কৰা হ'ব যিখিনি এক্সামত আহি গৈছে বা আহিব পাৰে বা যেটো বস্তু ইম্পৰ্টেন্ট হয় গুটেখিনি we will cover it up current affairs specific classes আৰু যেতিয়া আমাৰ এক্সাম পাব হবহি we will ensure যে লাষ্ট যিখিনি 12 monthsৰ MCQs আছে we cover everything আৰু আমি হিখিনি আপোনালোকক ডেলিভাৰ কৰো আৰু এই গুটে কোৰ্সটো আপোনালোকে পাব only at 1999 তো আপোনালোক যদি ইন্টারেস্টেড হয় আৰু এই কোৰ্সটো অভেইল কৰিব কাৰণে বিচাৰে তেনে হলে এন্ড্ৰইড ইউজাৰছে এটো স্ক্যানাৰত স্ক্যান কৰি পেলাই অভিত শিক্ষাত এপ্লাই কৰিব কাৰণে পাৰে আৰু iOS ইউজাৰছে they can use this scanner আৰু কিবা কোৱেৰিজ যদি থাকে আৰু আপোনালোক যদি কিবা জানিব কাৰণে বিচাৰে you can contact on this number 70990269115 70990269115 তো এতিয়া আমি চাও যে ইংলিশ পেপাৰখনত আমাৰ সিলেবাসটো কি কোনখিনি টপিকস আমি কভাৰ কৰিব কাৰণে লাগিব ডিটাৰমাইনেজ আছে স্পেলিং এৰৰ্স আছে যত আমি ইজিলি বহুত ধুনিয়াকে মিস্টেকস খিনি ক্ৰিয়েট কৰিব পাৰো আৰু এনেকুৱা হেৰিতে আমাৰ মাৰ্কস টো যায়গে কাৰণ আমাৰ কি হয় স্পেলিং এটা ওয়াৰ্ড থাকে ন তে আমাৰ হদা গুৰুত্বটো কম পৰে আমি উপৰে উপৰে হে ৰাশত টাইম টু মেকআপ কৰিব যাওতে আমি মাৰ্কস টো হেৰাই দিও সো দিস ইজ সামথিং যেটো আমি বহুত ভালকে থৰলি পঢ়িব কাৰণে লাগিব সাবস্টিটিউশন যত আপোনাৰ এটা সেন্টেন্স দিয়া হ'ব বা কিবা এটা কোৱা যাব তাৰ আমি হে ওয়ান ওয়াৰ্ড হে এটা ওয়াৰ্ডটো উলিয়াব কাৰণে লাগিব টেন্স ফৰ্ম আছে past present future যেখিনি আমি ডিসকাস কৰিম পাছলে ভয়েস আছে নাৰেশন আছে প্ৰিপাৰেচন আছে ৰিডিং কম্প্ৰিহেনশন যত আমাক প্যাসেজ এটা দিয়া হ'ব আৰু হে প্যাসেজটো পা আমি ভালকে পঢ়ি তাৰ ৰিলেটেড কোৱেশ্চনস থাকিব যেটো আমি আনসাৰ কৰিব লাগিব ভোকাবুলাৰি আছে সিনথেসিস অফ সেন্টেন্সেস যত আমি সেন্টেন্স বিলাক কম্বাইন কৰিব লাগিব meaning of phrases and idioms phrase দিয়া থাকিব idioms দিয়া থাকিব তাপা আমি appropriate meaning to লব কাৰণে লাগিব sentence correction auxiliary primary and models sentence error word order common errors হিখিনি আমি চাব লাগিব jumble words or sentences গুটে সেন্টেন্স টু জাম্বল কৰি দিয়া থাকিব হে বস্তুটো আমি এটা মিনিংফুল সেন্টেন্সত কনভাৰ্ট কৰিব কাৰণে লাগিব punctuation
synonyms and antonyms. Synonym মানে কি যিবিলাক wordsৰ meaning to same আৰু antonyms কি যিবিলাক words to meaning to opposite. Conjunction, degrees of comparison, parts of speech, noun, adjective, adverb. আমি এই গোটেইখিনি বস্তু ভালকে thoroughly cover up কৰিব লাগিব exam to ভাল কৰিব কাৰণে আৰু this is our telegram channel or হেৰি scanner হয় এটো আপোনালোকে স্ক্যান কৰি লওক যাতে আপোনালোকে লেটেস্ট আপডেটস বিলাক পাওক ক্লাছৰ পিডিএফস বিলাক পাই থাকক আৰু প্ৰ্যাকটিস টেষ্ট বিলাক অ্যাভেল কৰিব পাৰে সো আমি এতিয়া এনালাইজ কৰো যে আমাৰ লাষ্ট যিখিনি কোৱেশ্চন পেপাৰস আছে তাৰ কোৱেশ্চন প্যাটাৰ্ন বিলাক কেনেকুৱা আছিল আৰু কোনটো টপিকে কিমান মাৰ্কস কভাৰ কৰিছিলে তো প্ৰথমতে আমি সাম ক্লাস 3 বা পেপাৰ 3 যোনটো কোৱেশ্চন পেপাৰ প্যাটাৰ্ন তাত কোনটো টপিকে কিমান মাৰ্কস কভাৰ কৰিছে আৰু এটো আমি সাম 2024 ৰ কোৱেশ্চন পেপাৰটো তাৰ মানে লাষ্ট ইয়াৰৰটো আমি যেতিয়া গুটে চাৰ্টটো চাই আমি গম পাওঁ যে আমাৰ ইংলিশ পোৰশন অফ দা কোৱেশ্চন পেপাৰত parts of speech sentence correction synonym and antonym হিহতে আমাৰ কোৱেশ্চন পেপাৰটো ডমিনেট কৰিছে হিহতে বেছিকে মাৰ্কস হোল্ড কৰিছে parts of speech ত ইতিয়া যেনেকে noun pronoun adverb adjective preposition গুটেখিনি আহিছে হেবিলাক টপিকছে parts of speech to cover কৰিছে আৰু parts of speech to last year কিমান আছিল almost there were 7 questions related to parts of speech তাৰপিছত sentence correction at আহিছিলে around 7 questions synonyms and antonyms at আহিছিলে around 6 questions one word substitution at asile around 3 questions degrees of comparison at asile around 3 questions tense at asile around 3 questions punctuation at asile around 2 questions তাৰপিছত idioms and phrases at asile around 2 questions aru conjunction and preposition consisted 1 question ta mane 1 marks te ami itia ikhini sai pele gom palo je even though amar jiman jikhini syllabus ase ami guttekhini thoroughly sabo lagibo but then certain section jot importance to besi dia goise ba exam on basically aha goise ami slightly idea ta palo আৰু তেনেকে আমি এতিয়া যদি 2022 চাও ক্লাস 3 ৰে তেতিয়া আমি কি দেখিম এটোটো আৰু বহুত ক্লিয়াৰলি গম পোৱা গৈছে আৰু ইয়াত আৰু এটা টপিক এড হ'ব যেটো হল idioms and phrases ও আছে এটো বস্তু idioms and phrases ঠিক আছে তো 2022 পেপাৰত আমি ইংলিশ সেকশনত এটো গম পালো the synonyms and antonyms are ahisile around 8 marks out of 35 ta pasat sentence correction at ahisile around 5 marks ar ta idioms and phrases at ahise around 6 marks ahise idioms and phrases at one word substitution at ahise around 3 marks aru tense at ahise around 1 mark so amar 2022 paper e ikhini comprise korise aru etia jeta ami compare korim 2022 aru 2024 o paper ot titia ami ki dekhi asu tumalke apnaloke saukson bhalke synonyms and antonyms yato ase synonyms and antonyms বহুত খিনি মার্কস ক্যারি কৰিছে দুটাতে সো উই নো যে আমি synonyms and antonym to চাব লাগিব তাৰ পাছত আহি গল sentence correction at around 5 marks yet around 7 marks তো আমি কি বুজিলো যে আমি sentence correction to চাব কাৰণে লাগিব ভালকে one word substitution ইয়াতো আছে তো ইয়াত কি হ'ব মই এনেকে লিখিছো যাতে আপোনালোকে তো গম পাইছে এটো one word substitution mean কৰিছো আৰু এটো ইয়াৰ 2024 to tense to আছে যেটো আমি 2022 to পাইছো so it's not like যে এগিটা অলপ common topics কাৰণে আমি ইখিনিয়ে পঢ়িম it's not like that of course আমি গুটেখিনি কভাৰ কৰিব কাৰণে লাগিব but যেহেতু আমি জানো যে ইখিনি বস্তু বহুত ফ্ৰিকুৱেন্টলি আহা হৈছে আৰু বহুত ৰিপিটেটিভ হয়
we have to make sure যে আমি এটো word by word জানো আমি আৰু emphasis দিও কিছুমান important topics আমি এই chart to analyze কৰোতে পাই গলো এতিয়া so 2024 পেপাৰটো আমি যেতিয়া চাও আধাত সে বেছি সেকশনটোৱে কনজিউম কৰিছে ৰিডিং কম্প্ৰিহেনশনে আধাত সে বেছি গুটে চাৰ্টটো কনজিউম কৰিছে গুটে কোৱেশ্চন পেপাৰটো ডমিনেট কৰিছে আৰু তাত কিমান আহিছিলে around 12 questions আহিছিলে just imagine 12 questions কিমানখিনি মাৰ্কস আমি যদি ৰিডিং কম্প্ৰিহেনশন আমি যদি ইম্পৰ্টেন্স দিও we can take a lot of marks from that portion তাৰ পাছত আহি গল synonyms and antonyms হেতু কভাৰ কৰিছে around 5 questions তাৰ পাছত ভয়েস আছে দুটা কোৱেশ্চন প্ৰিপজিশনত আছে দুটা কোৱেশ্চন টেন্স ফৰ্মছত আছে এটা কোৱেশ্চন ভোকাবুলাৰি আৰু সেন্টেন্স কাৰেকশনত আছে এটা কোৱেশ্চন তাৰ পাছত আমি যেতিয়া 2022 পেপাৰত চাও ইয়াতো আমি দেখিছো যে ৰিডিং কম্প্ৰিহেনশনে গুটে ম্যাক্সিমাম পাৰ্টটো লৈছে তাৰ পাছত আহি গল synonym and antonym তাৰ পাছত আছে idioms and phrases reading comprehension 2022 around 10টা question আছে তাৰ পাছত synonyms and antonyms around 5 questions আছে idioms and phrases around 4 questions আছে sentence correction around দুটা question আছে vocabulary এটা one word substitutionত এটা টেন্স ফৰ্মছত এটা আৰু পাৰ্টস অফ স্পিচত এটা তো আকৌ আমি যেতিয়া এনালাইজ কৰো 2022 পেপাৰখন আৰু 2024 পেপাৰখন তাত আমি কি গম পাইছো যে আমি ৰিডিং কম্প্ৰিহেনশন তাৰ পাছত synonym and antonym one word substitution আৰু sentence correction one word substitution once again আমি গুটেখিনি কভার আপ কৰিব লাগিবই ইটস নট লাইক ইখিনি পঢ়িলে হৈ যাব আমি গুটেখিনি থৰলি word by word আৰু বহুত ডিটেইলত পঢ়িম once we go further but আমি at least important topics খিনি গম পালো যে আমি ইখিনিত maybe 1-2% বেছি আমি ইম্পৰ্টেন্স দিব লাগিব সো আমাৰ প্ৰথম কোৱেশ্চনটো কি ৰিলেটেড সেন্টেন্স কাৰেকশন identify the grammatically incorrect sentence incorrect আমি কিন্তু কেতিয়াবা অলপ silly mistakes কৰি দিও হে টাইমটো মিলাব যাওতে হক বা পেপাৰখন কেতিয়াবা বেছি ভাল গলে বা পেপাৰখন বেছি ভাল নগলে নাৰ্ভাসনেস অর হ্যাপিনেস এক্সাইটমেন্ট সবতে আমি পঢ়াত কেতিয়াবা ভুল কৰি দিও তো we have to ensure যে যেটো কোৱেশ্চন আছে হেতু বস্তু আমি ভালকে পঢ়িছো আৰু আমাৰ এটো হেট কি কৈছে যে গ্ৰামাটিক্যালি ইনকাৰেক্ট তাৰ মানে যোনটো ভুল হয় হে সেন্টেন্সটো আইডেন্টিফাই কৰিব কাৰণে দিছে তো আমি চাও আমাৰ অপশনস এগিটা আছে গুটেকিটা আমি এটা এটাকে চাও I want to go home now মই এতিয়া ঘৰ যাব বিচাৰিছো now present tense এতিয়া I want to present হয় to go home এটো infinitive তে এটো sentence টো পুৰা present tense যে মই এতিয়া ঘৰ যাব বিচাৰিছো এটো শুদ্ধ হয় I wish to go home now মই বিচাৰিছো যে মই ঘৰ যাব পাৰো এতিয়া now to তেনেকে present wish to এটো present হয় আৰু এটো আমাৰ infinitive এটো শুদ্ধ I shall go home now মই ঘৰ যাব বিচাৰিছো এতিয়া ঘৰ যাব বিচাৰিছো ফিউচাৰত কৈছে this is also grammatically correct I went to go home now to আমাৰ প্ৰেজেন্ট হয় এতিয়া I went এটো কি সেন্টেন্স হয় went past now to present এটো আমাৰ ইনফিনিটিভ এই past আৰু প্ৰেজেন্টৰ এটো জানো সেন্স মেক কৰিছে এই সেন্টেন্সটো I went to go home now
ইয়াৰ একো সেন্সে নাই, একো লজিকে নাই। তো আমি যেতিয়া গোটেইকেইটা সেন্টেন্স চাওঁ, আমি জানো যে এইটো সেন্টেন্স ভুল হয়। সেইকাৰণে আমাৰ কাৰেক্ট আনসাৰ কি? দ্য গ্ৰামেটিকেলি ইনকাৰেক্ট সেন্টেন্স ইজ অপশ্যন ডি। আৰু সেইকাৰণে কেতিয়াবা আমি এনেকুৱা হয় যে আমি যেতিয়া পুতুককৈ ওপৰে পঢ়ি পেলাই চাই লওঁ, কনফিউজ হৈ যাওঁ। সেইকাৰণে এনেকৈ যেতিয়া আমি কনফিউজ হওঁ, তেতিয়া কি কৰিম? প্ৰত্যেকটো সেন্টেন্স পঢ়ি পেলাই আমি বুজিবৰ কাৰণে চেষ্টা কৰিম, যাতে আমি বেটাৰ এনালাইজ কৰিব পাৰোঁ। আইডেণ্টিফাই দ্য ইনকাৰেক্টলি স্পেল্ড ৱৰ্ড। আকৌ আমি স্পেলিং, কোনটো স্পেলিং ভুল আছে সেইটো চাম। প্ৰথমতে আছে স্কুৱেৰ, SQUARE, স্কুৱেৰ। ঠিকে আছে স্পেলিংটো। পাৰপেণ্ডিকুলাৰ, আমি প্ৰনাউন্স কৰি চাওঁ, চিলেবলছত ভাঙি চাওঁ হৈছে নে নাই। পাৰপেণ্ডিকুলাৰ, এইটো জানো শুদ্ধ লাগিছে? মোৰ অলপ ডাউটছ আছে ইয়াত। নেক্সটটো চাওঁ ডায়াগনেল, এইটোও মোৰ ঠিকেই লাগিছে, DIAGONAL। আৰু ট্ৰাইংগল, TRIANGLE, ট্ৰাইংগল, এইটোও ঠিক লাগিছে। পাৰপেণ্ডিকুলাৰ ৱৰ্ডটো তেনেকৈ প্ৰনাউন্স হয় পাৰপেণ্ডিকুলাৰ। এতিয়া মই চিলেবলছত ভাঙোতে কেনেকৈ গ'ল? পাৰপেণ্ডিকুলাৰ। তো আমি এবাৰ পাৰপেণ্ডিকুলাৰটো লিখি চাওঁ, PERPENDICULAR, পাৰপেণ্ডিকুলাৰ। কাৰেক্ট স্পেলিং এইটো হয়, আৰু আমাৰ কাৰেক্ট আনসাৰ এইটো হয়, কাৰণ দিছ হেজ বিন স্পেল্ড ৰংলি। তাৰপাছত আহি গ'ল চিননিমছ এণ্ড এণ্টনিমছ। কুৱেশ্যনটো কি আমাৰ? হোৱাট ইজ দ্য অপজিট অফ চৰো? চৰৰ অপজিট মানে কি? এণ্টনিয়াম। ইয়াত আমি এণ্টনিয়ামটো চাবৰ কাৰণে লাগিব। তে চৰো মানে কি হয়? চৰো মানে দুখ কৰা, ছেড হোৱা, গ্ৰীভ কৰা। তে আমি চাওঁ আমাৰ অপশ্যনছকেইটা কি আছে। জয়, জয় মানে কি? জয় মানে হেপ্পী হোৱা, সেই ষ্টেট অফ এক্সাইটমেণ্টটো, ষ্টেট অফ হেপিনেছটো। হেপ্পী কি হয়? ফূৰ্তি হোৱাটো, পূৰা হেপ্পী থাকা। লাভ, হাঁহাটো। বিউটি, ধুনীয়া, কিবা এটা বস্তু ধুনীয়া, কোনোবা মানুহ ধুনীয়া। তো এতিয়া আমাক কি চাব লাগে? চৰৰ অপজিট। তে ধুনীয়াটোতো এটা এপিৰিয়েঞ্চ হয়, এইটো নহয়। লাভটো এটা এক্সপ্ৰেশ্যন, এটা ইম'শ্যন হয়, এইটো নহয়। তে আমাৰ বাচিলে কি? জয় বা হেপ্পী। এতিয়া চৰো মানে কি? দুখ কৰা। তে দুখৰ অপজিটটো কি হ'ব? ফূৰ্তি কৰা। ফূৰ্তি মানে হেপিনেছ। কিন্তু এতিয়া হেপ্পী হ'ব নে জয় হ'ব? হেপ্পীটো কি হয় আমাৰ? এডজেক্টিভ। আৰু চৰোটো কি হয়? নাউন। তে সেইকাৰণে হেপ্পীটো নহ'ব। জয়টো কি হয়? এইটো এটা ষ্টেট অফ হেপিনেছ হয়, আৰু এইটো এটা নাউন হয়। তে সেইকাৰণে আমাৰ আনসাৰটো কি হ'ব? চৰৰ অপজিটটো হ'ব জয়, কাৰণ এইটো নাউন, এইটো এটা ষ্টেট অফ হেপিনেছ হয়, আৰু ইয়াৰ অপজিটটো কি? দুখ হোৱা। দুখ হোৱা মানে কি? চৰো, which is also a noun. আমাৰ নেক্সট কুৱেশ্যন ইজ, ফ্ৰম দ্য লিষ্ট বিলো আইডেণ্টিফাই দ্য চিননিম অফ লেমেণ্ট। লেমেণ্টৰ চিননিম, তাৰমানে কি? ৱৰ্ডটো বেলেগ হ'ব, কিন্তু মিনিংটো ছেইম হ'ব। তে লেমেণ্ট মানে কি? দুখ কৰা, গ্ৰীভ কৰা, কিবা এটা বস্তুত দুখ লগা। তে তাৰ আমাৰ লিষ্টকেইটা কি আছে আমি চাওঁ। ছেড, দুখ লগা। তাৰপিছত আছে মৰ্ণ, সেইটোও এটা দুখ কৰা, মানুহজন ঢুকালে যিটো আমাৰ ইম'শ্যন হয়। আমি কওঁ ন যে হি ইজ মৰ্ণিং হিজ ডেথ, সেইটো। কপিড আৰু মলিকিউল। এতিয়া আমি চাওঁ অপশ্যনছবিলাক। মলিকিউলটো এটা চাইণ্টিফিক টাৰ্ম হয়, এইটোতো দুখৰ লগত বা লেমেণ্টৰ লগত একো ৰিলেশ্যনেই নাই। চ' দিছ ইজ নট আৱাৰ আনচাৰ। কপি কৰা, এইটো একো ৰিলেশ্যন নাইকিয়া। কপিড, দুখ কৰা, সেইটো ইটছ নট এন ইম'শ্যন। তাৰপিছত আহি গ'ল মৰ্ণ বা ছেড, দুইটাই দুখ হয়। কিন্তু আমাৰ আনচাৰটো কি হ'ব? লেমেণ্টৰ যোনটো ডেফিনেশ্যন আছে, বাই ডেফিনেশ্যনত সেইটো ডাইৰেক্ট যোনটো চিননিম আহে, সেইটো হ'ল মৰ্ণ। ছেডটো নহয়। আমাৰ আনচাৰটো হ'ল অপশ্যন বি। আৰু সেইবিলাক বস্তু আমি যেতিয়া কোৰ্চটো আগুৱাই বাঢ়ি যাব, আমি চব বস্তু ইয়াতকৈ আৰু ডিটেইলত পঢ়িম, আৰু প্ৰত্যেক বস্তু মিনিং বুজিবৰ কাৰণে চেষ্টা কৰিম। কাৰণ বহুতখিনি ক্ষেত্ৰত চাওক, যেতিয়া আমি চাওঁ ছেড, মৰ্ণ, দুটাই চাব গ'লে শুদ্ধ হয়, কাৰণ মিনিংটোতো সেইটোৱে, গ্ৰীভ কৰা, দুখ কৰা। কিন্তু মৰ্ণটো কেনেকৈ আনচাৰ হ'ল আৰু ছেডটো কেনেকৈ নহয়, সেই যে সৰু ডিফাৰেঞ্চেছখিনি আছে, সেইখিনি বস্তু আমি ভালকৈ বুজি পেলাই প্ৰেক্টিছ কৰি যাব লাগিব, যাতে আমি এইবিলাক এৰাৰ্ছ ক্ৰিয়েট নকৰোঁ। হোৱাট উড বি দ্য এণ্টনিয়াম অফ ফ্ৰেণ্ড? ফ্ৰেণ্ডৰ এণ্টনিয়ামটো কি? এণ্টনিয়াম মানে কি? এণ্টনিয়ামটো হ'ল অপজিটটো। তে আমাৰ অপশ্যনছটো কি আছে চাওঁ।
foe, unfriend, dislike আৰু buddy. তো ঠিক আছে আমি এইকেইটা বুজিবৰ কাৰণে চেষ্টা কৰোঁ. বাডীটোতো এইটো ফ্ৰেণ্ডৰ নিচিনাই. বাডী আমি ফ্ৰেণ্ডছক বাডী বুলি ইনফৰ্মেল হয় বস্তুটো. তো এইটো এণ্টনিম অপজিট লাগে. তো এইটোতো আমাৰ আনচাৰ নহয়. ডিছলাইক কৰা কাৰোবাক ভাল নালাগে. কিন্তু ফ্ৰেণ্ড হ'লেও সেইটো কিবা যে হ'ব কিবা ৰিলেশ্যন থাকিব তাৰ একো মিনিং নাইকিয়া. ইটছ জাষ্ট আ ফিলিং অফ ডিছলাইক. তে এইটোও নহয়, এইটো ৰিলেশ্যনশ্বিপ নহয় মানুহৰ. কাৰণ ফ্ৰেণ্ডশ্বিপটো সেই ফ্ৰেণ্ডটো এটা ৰিলেশ্যন হয়. আনফ্ৰেণ্ড এইটো ফেচবুকটো নহয় যে ফ্ৰেণ্ড আনফ্ৰেণ্ড সেইটো নহয়. কিন্তু বস্তুটো কি যে ফ্ৰেণ্ড আছিলে এতিয়া ফ্ৰেণ্ড নহয়. কিন্তু তাৰ মানে এইটো নহয় যে ৰিলেশ্যনটো বেয়া হৈ গ'ল. ভাল ৰিলেশ্যন ভাল নাথাকিলেও মানুহ কেতিয়াবা আনফ্ৰেণ্ড হৈ যাব কাৰণে পাৰে. আৰু তাৰপাছত ফো. আৰু এই ফো মিনিংটো কি? এইটো মিনিং হ'ল এনিমি. আৰু আমি কি বিচাৰি আছোঁ? ফ্ৰেণ্ডৰ অপজিট. তো ফ্ৰেণ্ডৰ অপজিটটো কি হ'ব? ফো, এনিমি. তো আমাৰ এইটো কুৱেশ্যনৰ আনচাৰ কি? আনচাৰ এ. চ' এতিয়া আমি চাওঁ যে ভইচ টপিকটোৰ পৰা কেনেকুৱা কুৱেশ্যনছ দিয়া গৈছে. প্ৰিভিয়াছ ক্লাইম্বাৰ্ছ হেড কাট ষ্টেপছ ইন দ্য আইচ. তো আমাৰ চেণ্টেন্সটো অলমষ্ট ডাইৰেক্টলিয়ে কোৱা গৈছে, ঘূৰাই পকাই কৈ যোৱা নাই যে আগৰ যোনখিনি ক্লাইম্বাৰ্ছ আছিলে সিহঁতে বৰফত ষ্টেপছ বনাই গৈছিলে. তো আমি এইটোতো গম পাওঁ যে এইটো এক্টিভ ভইচ হয়. ঠিক আছে, তো এতিয়া চেণ্টেন্সৰ টাইপটো কি, কোনটো টেন্সত কোৱা গৈছে আমি সেইটো ফিগাৰ আউট কৰোঁ. প্ৰিভিয়াছ ক্লাইম্বাৰ্ছটো আমাৰ কি হয়? ছাবজেক্ট. হ্যাডটো কি হয়? অক্সিলাৰী ভাৰ্ব. কাটটো মেইন ভাৰ্ব. ষ্টেপছ ইন দ্য আইচ আমাৰ অবজেক্ট. তো এতিয়া অক্সিলাৰী ভাৰ্বটো কি হয়? হ্যাড. এইটো কি হয়? পাষ্ট পাৰফেক্ট নহয়? হ্যাড কাট ষ্টেপছ ইন দ্য আইচ. তো আমাৰ এই চেণ্টেন্সটো কি হয়? পাষ্ট পাৰফেক্ট টেন্সত আছে. তো পাষ্ট পাৰফেক্ট টেন্সত থাকিলে আমি পেছিভ ভইচলৈ যেতিয়া কনভাৰ্ট কৰোঁ আমাৰ ফৰ্মুলাটো কি? অবজেক্টটো সদায় আহি যায় ছাবজেক্টৰ জেগাত. তাৰপাছত আহি গ'ল হেড বিন. তাৰপাছত আহি গ'ল V3 পাষ্ট পাৰ্টিচিপল অফ দ্য ভাৰ্ব. আৰু তাৰপাছত আহি গ'ল বাই. আৰু তাৰপাছত লাষ্টত আহি গ'ল ছাবজেক্ট. আৰু য'ত অবভিয়াছ হয় যে ছাবজেক্টটো ক'ত কি হ'ব, তো তাত আমি ছাবজেক্টটো অমিটো কৰিবৰ কাৰণে পাৰোঁ কাৰণ আমাৰ অপশ্যনছ ইয়াত দিয়া আছে. তো আমি চাওঁ কোনটো এতিয়া আমাৰ ৰুলটো মতে শ্বুট কৰিছে. ঠিক আছে, তো প্ৰথম কি? ষ্টেপছ হেড বিন কাট ইন দ্য আইচ. ষ্টেপছ ৱেৰ কাট ইন দ্য আইচ. ক্লাইম্বাৰ্ছ কাট ষ্টেপ ইন দ্য আইচ. ষ্টেপছ কাট ইন দ্য আইচ বাই ক্লাইম্বাৰ্ছ. আমি যেতিয়া এই চেণ্টেন্সটো পঢ়োঁ তেতিয়া আমি গম পাওঁ যে এই চেণ্টেন্সটো অলৰেডি ভুলেই হয় কাৰণ এই চেণ্টেন্সটোৱে একো চেন্স মেক কৰা নাইকিয়া. আমি যেতিয়া এইটো পঢ়োঁ ক্লাইম্বাৰ্ছ কাট ষ্টেপছ ইন দ্য আইচ, তো এইটো কি? ছাবজেক্টটো ছাবজেক্টৰ জেগাত থাকি গ'ল, অবজেক্টটো অবজেক্টৰ জেগাতে থাকি গ'ল. এইটোত একো ট্ৰান্সফৰ্মেশ্যন হৈ থকা নাই, এইটো এক্টিভ ভইচতে আছে. তো এইটো চেণ্টেন্সো নহয়গৈ. আৰু তাৰপাছত ষ্টেপছ ৱেৰ কাট ইন দ্য আইচ. আমাৰ ইয়াত কি দেখাইছে? যেতিয়া পাষ্ট পাৰফেক্ট হয় আমাৰ ৰুলৰ মতে তেতিয়া আমাৰ ফৰ্মুলাটো কেনেকৈ যাব? হেড বিন তাৰপিছত পাষ্ট পাৰ্টিচিপল. আৰু ইয়াত কি হয়? এইটো ৱেৰটো কি হয়? চিম্পল পাষ্ট. তো এইটোতো আৰু নহয়, এই তিনিটা ভুল. তো এতিয়া আমি অপশ্যন এটো চাওঁ. আৰু অপশ্যন এটো কি হয়? ষ্টেপছ অবজেক্টটো দিয়া আছে. হেড বিন আছে. কাট, কাটৰ পাষ্ট পাৰ্টিচিপল কি? কাট কাট কাট. মেইন ভাৰ্বটোও কাট হয়, চিম্পল পাষ্টটোও কাট হয় আৰু পাষ্ট পাৰ্টিচিপলো কাটেই হয়. তো কাটটো আহিলে ক'ত কাটিছে? ইন দ্য আইচ. আৰু কোনে কাটিছে? প্ৰিভিয়াছ ক্লাইম্বাৰ্ছ. সেইটোতো আমি পঢ়িলেই গম পাওঁ আইচত কোন গৈ আছে? ক্লাইম্বাৰ্ছেই গৈ আছে. তো সেইকাৰণে ইয়াত যিহেতু সিহঁতে দিয়া নাইকিয়া সেইটো আমি মেনশ্যন কৰিলেও ভুল নহয়, কিন্তু কুৱেশ্যন পেপাৰত যিহেতু নাইকিয়া ইটছ অ'কে. আৰু সেইকাৰণে আমাৰ কাৰেক্ট আনচাৰটো কি? ষ্টেপছ হেড বিন কাট ইন দ্য আইচ, অপশ্যন এ. চ' আমাৰ নেক্সট কুৱেশ্যনটো চাওঁ. আৰু তাত কুৱেশ্যনটো কি আছে? ন' ওৱান কেন ডু এনিথিং আনলেছ ছাম ওৱান গিভছ আছ মোৰ ইনফৰ্মেশ্যন. তো এই চেণ্টেন্সটো আমি যেতিয়া পঢ়োঁ এইটো জেনেৰেলি কোৱা গৈছে, তাৰমানে এইটো কি হ'ল? এক্টিভ ভইচ হয়. আৰু আমি এতিয়া এইটো কনভাৰ্ট কৰিব লাগিব পেছিভ ভইচলৈ.
আমি চাওঁ এতিয়া কোনটো টেন্সত সেন্টেন্সটো দিয়া হৈছে বা কোনটো স্ট্ৰাকচাৰত সেন্টেন্সটো দিয়া হৈছে নো ওয়ানটো হ'ল আমাৰ সাবজেক্ট can আহি গ'ল তো can হলে কি হ'ব এটো মডেল আহি গ'ল ইয়াত মডেল verb এইখিনি বস্তু আমি এলাবোৰেট কৰি পেলাই পাছত পঢ়িম once we go further এটা কাৰণে I'm just giving an overview do to হল আমাৰ main verb anything object unless someone gives us more information এটো হল conditional clause তো এতিয়া এটো আমি কি কৰিব লাগিব মডেল verb আছে ন এটো আমি এতিয়া passive voice লৈ নিব লাগিব তো passive voice লৈ নিয়াত আমি rule to চাও আমি formula to চাও passive voice লৈ যেটা models খিনি হয় convert হয় তেতিয়া আমি কি কৰো of course passive voice হয় তো object to আহি গল আগত তাৰ পাছত আহি গল model verb তাৰ পাছত আহি গল be আৰু তাৰ পাছত আহিলে past participle তাৰ পাছত by আৰু তাৰ পাছত subject কিন্তু কেতবা যেটো obvious হয় যেটো বস্তুত by আৰু subject টো নিদিলেও হয় হেইবিলা কেসেছত we can omit a by আৰু subject to it becomes optional তো আমি এতিয়া আমাৰ অপশনস খিনি চাও অপশনস খিনি কি কি আছে nothing can be done without giving information nothing can be done unless we are given more information nothing can be done unless someone gives more information nothing can be done without information তো আমি এটা এটা সেন্টেন্স বুজিবৰ কাৰণে চেষ্টা কৰো যাতে আমি আনসাৰটো জানিবৰ কাৰণে পাৰো কোনটো শুদ্ধ হয় তো আমি যেটা এটো চাও nothing can be done without information এই গুটে সেন্টেন্সটোৱে না আমাক প্ৰপাৰ নলেজ দিয়া না মেইন সেন্টেন্সৰ without information তো আমি কাৰ পৰা পাই আছো কোনবা someone দি আছে কোনবা স্পেসিফিক দি আছে কোনে দি আছে আমাৰ হেতু আইডিয়া নাই কিয়া complete sense to yet make কৰা নাই so this is not the answer this is incorrect তাৰ পাছত আহি গল আমাৰ next option to nothing can be done unless someone gives more information nothing can be done unless someone gives more information eto passive voice hole completely convert hoye nai kya karan yat someone gives us to he karne this is not correct tar pasot ahi gol option b so option b to ki nothing can be done unless we are given more information to ami jodi yat sao duta part ase nothing can be done unless we are given more information ইয়াত যেনেকে আছে no one can do anything unless someone gives us more information তো প্ৰথম পাৰ্টটো চাও no one can do anything তো এটো যেতিয়া হে অ্যাক্টিভ ভয়েসটো আমি প্যাসিভলে আনো অবজেক্টটো আগত আহি গল anything to হৈ গল nothing model verb আহি গল be আহি গল third form of the past participle আৰু তাৰপিছত সাবজেক্টটো যেহেতু no one হয় এটো এটা জেনাৰেলাইজড ফৰ্মে হয়তো নহলেও হৈ যাব হে কাৰণে এটো ইয়াত নাই কিয়া unless someone gives us more information unless someone gives us we are given hoise na we are given more information to eto to correct lagise eta pohibor karone still ami ebar option a to sai lo option a is nothing can be done without giving information to ami jeta yat sao a sentence to meaning to yat specifically mention kora nai enuka lagise je he generally information to napale eku koribo noaribo kintu hetu nohoy no যে আমি ইনফরমেশন নোপোৱালৈকে একো কৰিব কাৰি নোৱাৰি একচুয়াল সেন্টেন্সৰ মিনিং হেতু হয় আৰু ইয়াত যোনটো গিভিং টু আছে আমাৰ ৰুলৰ মতে তো ইয়াত কি হ'ব পাষ্ট পাৰ্টিসিপল হৈ যাব কিন্তু এটো ষ্টিল প্ৰেজেন্ট ফৰ্মত আছে তো এটো আমাৰ ৰুলছৰ মতে দিস ইজ ইনকাৰেক্ট তো আমাৰ কাৰেক্ট আনসাৰটো কি অপশন বি নাথিং ক্যান বি ডান আনলেস উই আর গিভেন মোর ইনফরমেশন ইয়াত ৰুলছ খিনি ভালকে ফলো কৰা হৈছে ইখিনি জাস্ট এটা ওভাৰভিউ আছিল যে ইংলিশ সিলেবাসৰ পোর্শন টু কি আছে মার্কস ডিস্ট্রিবিউশন বিলা কেনুকা হয় আৰু জেনারেল কোয়েশ্চন পেপার প্যাটার্নস বিলা কেনুকা হয় ইয়াৰ নেক্সট ক্লাসৰ পৰা আমি গুটেখিনি টপিকস লাহে লাহেকে গুটেখিনি এলাবোৰেটলি কভাৰ কৰিম কিবা কনফিউজন থাকিলে আপোনালোকে প্লিজ আমাক কমেন্ট বক্সত জনাব থ্যাংক ইউ সো মাচ লেটস মিট ইন দ্য নেক্সট ভিডিও থ্যাংক ইউ